নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল এই ভিডিঅ'টোত মই আজি চতুৰ্ভুজ অধ্যায়ৰ যিটো মধ্যবিন্দু উপপাদ্য আছে সেই ত্ৰিভুজৰ উপপাদ্যটোৰ প্ৰমাণটো তোমালোকৰ লগত আলোচনা কৰিম এতিয়া কিতাপত উপপাদ্য এইট পইণ্ট নাইনত যিটো উপপাদ্যৰ কথা কৈছে সেই উপপাদ্যটোৱে আচলতে ত্ৰিভুজৰ মধ্যবিন্দু উপপাদ্য এতিয়া তাতে এই ধৰণে আমাক দিয়া আমি পাওঁ এটা ত্ৰিভুজৰ দুটা বাহুৰ মধ্যবিন্দু সংযোগী ৰেখাখণ্ড তৃতীয় বাহুৰ সমান্তৰাল এইখিনি দিয়া আছে সেই এইট পইণ্ট নাইন উপপাদ্যটোত আৰু তাৰ লগতে মধ্যবিন্দু উপপাদ্য বুলি সম্পূৰ্ণ বাক্যটো লিখিলে আমি লিখিব লাগিব আৰু মাপত তাৰ আধা হয় তাৰমানে কি বুজালে চোৱা এটা ত্ৰিভুজৰ দুটা বাহুৰ মধ্যবিন্দু সংযোগী ৰেখাখণ্ড ধৰি লৈছোঁ এ বি চি এটা ত্ৰিভুজ তাৰ এ বি আৰু এ চি বাহু দুটাৰ মধ্যবিন্দুকেইটা হৈছে ক্ৰমে ডি আৰু ই এতিয়া এই ডি আৰু ই সংযোগ কৰি দিলে যিডাল ডি ই ৰেখাখণ্ড পাওঁ সেই ৰেখাখণ্ডাল ত্ৰিভুজটোৰ তৃতীয় বাহুৰ লগত সমান্তৰাল অৰ্থাৎ বি চিডালৰ লগত সমান্তৰাল হয় আৰু মাপত তাৰ আধা মানে ডি বি চিৰ আধা হয় বুলি পেলাই এই উপপাদ্যটোৱে কয় গতিকে সেই সেইটোৱে হৈছে ত্ৰিভুজৰ মধ্যবিন্দু উপপাদ্য এতিয়া এই উপপাদ্যটো আমি প্ৰমাণ কৰিবলৈ গৈ আছোঁ প্ৰথমে বিশেষ সূত্ৰৰূপে তোমালোকে এই চিত্ৰটোৰ পৰা লিখি ল'বা ত্ৰিভুজ এ বি চিৰ এ বি আৰু এ চি বাহুৰ মধ্যবিন্দু ক্ৰমে ডি আৰু ই প্ৰমাণ কৰিব লাগে যে ডি বি চিৰ লগত সমান্তৰাল আৰু ডি হাফ অৱ বি চি তাৰমানে ডিডাল বি চিৰ আধা গতিকে এই ডি ই অংশটো বি চি বাহুডালৰ লগত সমান্তৰাল আৰু এই ডি ৰেখাখণ্ডাল বি চিৰ আধা বুলি আমি প্ৰমাণ কৰিবলৈ গৈ আছো তাৰ বাবে আমি এতিয়া এটা অংকন কৰিছোঁ ডি ইক এফ বিন্দুলৈ এনেদৰে বঢ়াই দিয়া হ'ল যাতে এফ চি আৰু এ বি সমান্তৰাল হয় ডি ই ৰেখাখণ্ডডালক এটা বহি বিন্দু এফলৈ এনেকৈ বঢ়াই দিয়া হৈছে যাতে এই যিডাল এ বিৰেখাখণ্ড সেইডালৰ লগত এই এফ চি ৰেখাখণ্ডাল যাতে সমান্তৰাল হয় তেনেকৈ আমি ডি ইক এটা বহি বিন্দু এফলৈ বঢ়াই দিছোঁ ঠিক আছে এইটো হ'ল অংকণ ইয়াৰ পিছত এতিয়া আমি প্ৰমাণটোলৈ আহিম এতিয়া এ ডি ই আৰু ই এফ চি এনেকৈ দুটা ত্ৰিভুজ ইয়াত আমি পাওঁ এইটো হৈছে এ ডি ই ত্ৰিভুজ আৰু এইটো হৈছে ই এফ চি ত্ৰিভুজ এই ত্ৰিভুজ দুটা আমি এতিয়া যদি সৰ্বসম কৰিবলৈ চাওঁ প্ৰথমে তেতিয়াহ'লে কি কি পাওঁ চোৱা এংগল ডি এ ই আৰু এংগল ই চি এফ এই দুটা কোন সমান সমান হোৱাৰ কাৰণটো হৈছে এইকেইটা একান্তৰ কোন কাৰণ এ ডি আৰু এফ চি সমান্তৰাল চোৱা আমি এ বি লগত এফ চি সমান্তৰাল হোৱাকৈ আঁকিছোঁ গতিকে এ বিৰে এটা অংশ এ ডি সেই এ ডিৰ লগত এফ চি যদি আমি সমান্তৰাল হিচাপে লওঁ আৰু এ চি তাৰ এডাল চেদক গতিকে চেডকৰ একান্তৰ কোণবোৰ সমান হয় সমান্তৰাল ৰেখাৰ ক্ষেত্ৰত গতিকে এই কোনটোৰ লগত এই কোনটো একান্তৰ কোণ হিচাপে সমান হ'ব অৰ্থাৎ এংগল ডি এ ই আৰু এংগল ই চি এফ এই দুটা একান্তৰ কোন সমান সেইটো আমি লিখিলোঁ তাৰপিছত এ ই আৰু ই চি এই দুটা অংশ সমান হয় কিয় কাৰণ ইটো হৈছে এ চি বাহুডালৰ মধ্যবিন্দু গতিকে এ ই অংশটোৰ লগত ই চি অংশটো সমান হয়নে আৰু এ ই ডি কোন আৰু চি ই এফ কোন এই দুটা বিপ্ৰতিপ কোন হিচাপে সমান চোৱা চিত্ৰটোত এ ই ডি কোন এইটো আৰু এইটো কোন চি ই এফ এ ই ডি আৰু চি এফ কোন দুটা বিপ্ৰতি কোন হিচাপে সমান গতিকে আমি কি কি পালোঁ এ কোনটোৰ লগত এইটো কোন সমান এইটো বাহুৰ লগত আনটো ত্ৰিভুজৰ এইটো বাহু সমান আৰু এইটো কোণৰ লগত এইটো কোন সমান অৰ্থাৎ কোন বাহু কোন স্বীকাৰ্য মতে ত্ৰিভুজ দুটা সৰ্বসম হ'ল গতিকে এ ডি ই ত্ৰিভুজ আৰু ই এফ চি ত্ৰিভুজ কুবা কু বিধিৰে সৰ্বসম এতিয়া এই ত্ৰিভুজ দুটা যিহেতু সৰ্বসম গতিকে তাৰে অনুৰূপ অংশ হিচাপে আমি ডি ই আৰু ই এফ সমান বুলি লিখিব পাৰোঁ কাৰণটো চি পি চি টি আৰু এ ডি আৰু এফ চি সমান বুলি লিখিব পাৰোঁ কাৰণটো সেই একেই চি পি চি টি ডি ই আৰু ই এফ সমান চোৱা এইটো ত্ৰিভুজৰে ডি ই বাহুটোৰ লগত এইটো ত্ৰিভুজৰ ই এফ বাহুটো সমান বুলি লিখিব পাৰিবা আৰু এ ডি ই ত্ৰিভুজৰ এ ডি বাহুৰ লগত ই এফ চি ত্ৰিভুজৰ এফ চি বাহুটো সমান বুলি লিখিব পাৰি গতিকে এইকেইটা সৰ্বসন্ম ত্ৰিভুজৰ অনুৰূপ অংশ হিচাপে আমি সমান সমান বুলি লিখিলোঁ কিন্তু আমি ডি বি আৰু এফ চি সমানটোতো পালোঁ এতিয়া তাৰ উপৰিও আমি এটা অংকনমতে পাওঁ যে ডি বি এফ চিৰ লগত সমান্তৰালো হয় এইটো অংকন কৰিছিলোঁ আমি হয়নে চোৱা আমি এ বি ৰ লগত সমান্তৰাল হোৱাকৈ এফ চি আঁকিছোঁ অৰ্থাৎ ডি বি ৰ লগতো এফ চি সমান্তৰাল অংকন মতেই হয় গতিকে ডি বিৰ লগত এফ চি সমান আকৌ ডি বিৰ লগত এফ চি সমান্তৰালো হ'ল যদি এই বি চি এফ ডি চতুৰ্ভোজটোৰ ক্ষেত্ৰত আমি চাওঁ তেতিয়াহ'লে ইয়াৰ ডি বি বাহুটো আৰু এফ চি বাহুটো বিপৰীত বাহু এই বিপৰীত বাহু দুটা সমান্তৰাল আৰু সমান দুয়োটাই যেতিয়া হ'ল তেতিয়াহ'লে এই বি চি এফ ডিটো এটা কি হৈ পৰিব সমান্তৰিক হৈ পৰিব গতিকে আমি ডি বি আৰু এফ চি সমান আৰু লগতে সমান্তৰাল হোৱাৰ বাবে আমি ক'ব পাৰোঁ যে বি চি এফ ডিটো এটা সমান্তৰিক ঠিক আছে এতিয়া এইটো যিহেতু এটা সমান্তৰিক গতিকে ডি এফ আৰু বি চিও সমান্তৰাল হ'ব তাৰমানে সমান্তৰিকটোৰ আনজোৰ বিপৰীত বাহু সমান্তৰাল হ'ব ডি এফ আৰু বি চি এই সমান্তৰিকটোৰ ভিতৰতে হয় গতিকে ডি এফৰ লগত তাৰ বিপৰীত বাহু বি চি সমান্তৰাল এতিয়া ডি এফৰ লগত যদি বি চি সমান্তৰাল হয় ডি এফৰ এটা অংশ হৈছে ডি ই গতিকে এই ডি ই অংশটোও বি চিৰ লগত সমান্তৰাল হ'ব সেয়ে আমি লিখিব পাৰোঁ ডি এফ যিহেতু বি চিৰ লগত সমান্তৰাল গতিকে ডি ইউ বি চিৰ লগত সমান্তৰাল আকৌ সমান্তৰিকৰ বিপৰীত বাহু হিচাপে ডি এফ আৰু বি চি সমানো হ'ব সমান্তৰালটো হ'বই সমানো হ'ব লগতে এতিয়া দুইটা সমান সমান বাহুৰ আধাবিলাকো সমান হ'ব গতিকে হাফ অফ ডি এফ ইজ ইকুৱেল হাফ অফ বি চি বুলি লিখিব পাৰিবা এতিয়া ডি এফৰ আধা বুলি ক'লে আমি কি পাওঁ চোৱা ডি এফ কেনেকৈ গঠিত হৈছে ডি ই অংশটো আৰু ই এফ অংশটোৰ যুগফলৰ মানটো হৈছে ডি এফ হয়নে গতিকে ডি এফৰে ডি ই অংশটো আৰু ই এফ অংশ দুটা যদি আমি চাওঁ সেই দুটা অংশ আকৌ পৰস্পৰ সমান কাৰণ আমি এই ত্ৰিভূজোতা সৰ্বক্ষম কৰি পেলাই এই দুটা চি পি চি টি হিচাপে লিখিছিলোঁ মানে সৰ্বসন্ত্ৰিভোজৰ অনুৰূপ অংশ হিচাপে আমি ডি ই আৰু ই এফ সমান লিখিছিলোঁ গতিকে এই দুইটা অংশ যদি সমান ইয়াৰে একো একোটা অংশ কি হ'ব এই গোটেই ডি এফ ৰেখাখণ্ডডালৰ আধা হ'ব গতিকে আমি ডি ই ডি এফৰ আধা হিচাপে লিখিব পাৰিম গতিকে হাফ অফ ডি এফৰ ঠাইত আমি এতিয়া লিখিব পাৰিম নেক্সট লাইনত ডি ই তোমালোকে ইয়াৰ তলতে লিখিবা ইমপ্লাইজ দি পেলাই হাফ অফ ডি এফৰ ঠাইত আমি লিখি দিলোঁ ডি ই গতিকে ইজ ইকুৱেল হাফ অফ বি চি আছিলেই গতিকে ডি ইজ ইকুৱেল হাফ অফ বি চি হৈ গ'ল ব্ৰেকেটত লিখি থ'বা যিহেতু ডি আৰু ই এফ সমান সেইবাবে ডি ই অংশটো ডি এফৰ আধা বুলি আমি ল'ব পাৰোঁ গতিকে আমি উপপাদ্যটোৰ মতে প্ৰমাণ কৰিবলৈ আমাক কৈছিলে যে ডি এফ বি চিৰ লগত সমান্তৰাল অঁ ডি ই বি চিৰ লগত সমান্তৰাল বুলি দেখুৱাব লাগে আৰু ডি ই বি চিৰ আধা বুলি দেখুৱাব লাগে গতিকে আমি সেই মধ্যবিন্দুটোৰ উপপাদ্য মতে ডি বি চিৰ লগত সমান্তৰাল আৰু ডি বি চিৰ আধা বুলি আমি প্ৰমাণ কৰিলোঁ এইধৰণে তোমালোকে এই মধ্যবিন্দু উপপাদ্যটোৰ প্ৰমাণটো কৰি দেখুৱাব পৰা আশা কৰিছোঁ ভিডিঅ'টো সকলোৱে বুজিব পাৰিছা পৰৱৰ্তী ভিডিঅ'ত আমি এই উপপাদ্যটোৰে যিটো বিপৰীত উপপাদ্য আছে সেই উপপাদ্যটোৰ প্ৰমাণটো কেনেকৈ কৰিব লাগে সেইটো আলোচনা কৰিম আজিলৈ এই ভিডিঅ'টো ইমানেই নমস্কাৰ আৰু ধন্যবাদ